বিহুদিনাই বটতৰুৱাৰ শান্তিজান বজাৰত অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা। বিহুদিনাই বটতৰুৱা শান্তিজান বজাৰৰ সন্মুখত হাতেমালী নামৰ ব্যক্তিজনৰ পাইকাৰী মাছৰ কাটাত আৰক্ষীৰ অভিযানত আটক এটা গড়ৰ খৰ্গ সৰবৰাহকাৰী। আৰক্ষীৰ অভিযানত জব্দ এটা গড়ৰ খৰ্গ। উল্লেখযোগ্য যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটতৰুৱাৰ থানৰ দুৱাৰমুখত থকা হাতেমালীৰ মাছৰ কাটাত হৈ থকা অসামাজিক কাৰ্যকলাপৰ বাবে স্থানীয় লোকৰ অভিযোগ আছিল। স্থানীয় ৰাইজৰ অভিযোগ মতে হাতেমালী শ্বৰীফ আলী শ্বাহজাহান আলীয়ে এই মাছৰ কাটাত গড়ৰ খৰ্গৰ লগতে বিভিন্ন অবৈধ ব্যৱসায় চলাই আহিছিল। আজিৰ অভিযানত নগাঁও জিলাৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নেতৃত্বত হৈছিল আৰু অভিযানত হাতেমালী পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰিছিল যদিও পলায়ন কৰে হাতেমালীয়ে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ নগাঁও। বিহুৰ দিনাই বটতৰুৱাৰ শান্তিজান বজাৰত অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা। বিহুদিনাই বটতৰুৱা শান্তিজান বজাৰৰ সন্মুখত হাতেমালী নামৰ ব্যক্তিজনৰ পাইকাৰী মাছৰ কাটাত আৰক্ষীৰ অভিযানত আটক এটা গড়ৰ খৰ্গ সৰবৰাহকাৰী। আৰক্ষীৰ অভিযানত জব্দ এটা গড়ৰ খৰ্গ। উল্লেখযোগ্য যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটতৰুৱাৰ থানৰ দুৱাৰমুখত থকা হাতেমালীৰ মাছৰ কাটাত হৈ থকা অসামাজিক কাৰ্যকলাপৰ বাবে স্থানীয় লোকৰ অভিযোগ আছিল। স্থানীয় ৰাইজৰ অভিযোগ মতে হাতেমালী শ্বৰীফ আলী শ্বাহজাহান আলীয়ে এই মাছৰ কাটাত গড়ৰ খৰ্গৰ লগতে বিভিন্ন অবৈধ ব্যৱসায় চলাই আহিছিল। আজিৰ অভিযানত নগাঁও জিলাৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নেতৃত্বত হৈছিল আৰু অভিযানত হাতেমালী পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰিছিল যদিও পলায়ন কৰে হাতেমালীয়ে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ নগাঁও। বিহুৰ দিনাই বটতৰুৱাৰ শান্তিজান বজাৰত অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা। বিহুদিনাই বটতৰুৱা শান্তিজান বজাৰৰ সন্মুখত হাতেমালী নামৰ ব্যক্তিজনৰ পাইকাৰী মাছৰ কাটাত আৰক্ষীৰ অভিযানত আটক এটা গড়ৰ খৰ্গ সৰবৰাহকাৰী। আৰক্ষীৰ অভিযানত জব্দ এটা গড়ৰ খৰ্গ। উল্লেখযোগ্য যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটতৰুৱাৰ থানৰ দুৱাৰমুখত থকা হাতেমালীৰ মাছৰ কাটাত হৈ থকা অসামাজিক কাৰ্যকলাপৰ বাবে স্থানীয় লোকৰ অভিযোগ আছিল। স্থানীয় ৰাইজৰ অভিযোগ মতে হাতেমালী শ্বৰীফ আলী শ্বাহজাহান আলীয়ে এই মাছৰ কাটাত গড়ৰ খৰ্গৰ লগতে বিভিন্ন অবৈধ ব্যৱসায় চলাই আহিছিল। আজিৰ অভিযানত নগাঁও জিলাৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নেতৃত্বত হৈছিল আৰু অভিযানত হাতেমালী পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰিছিল যদিও পলায়ন কৰে হাতেমালীয়ে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ নগাঁও। বিহুৰ দিনাই বটতৰুৱাৰ শান্তিজান বজাৰত অপৰাধীলৈ আৰক্ষীৰ গুলীচালনা। বিহুদিনাই বটতৰুৱা শান্তিজান বজাৰৰ সন্মুখত হাতেমালী নামৰ ব্যক্তিজনৰ পাইকাৰী মাছৰ কাটাত আৰক্ষীৰ অভিযানত আটক এটা গড়ৰ খৰ্গ সৰবৰাহকাৰী। আৰক্ষীৰ অভিযানত জব্দ এটা গড়ৰ খৰ্গ। উল্লেখযোগ্য যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটতৰুৱাৰ থানৰ দুৱাৰমুখত থকা হাতেমালীৰ মাছৰ কাটাত হৈ থকা অসামাজিক কাৰ্যকলাপৰ বাবে স্থানীয় লোকৰ অভিযোগ আছিল। স্থানীয় ৰাইজৰ অভিযোগ মতে হাতেমালী শ্বৰীফ আলী শ্বাহজাহান আলীয়ে এই মাছৰ কাটাত গড়ৰ খৰ্গৰ লগতে বিভিন্ন অবৈধ ব্যৱসায় চলাই আহিছিল। আজিৰ অভিযানত নগাঁও জিলাৰ আৰক্ষী অধীক্ষক লীনা দলেৰ নেতৃত্বত হৈছিল আৰু অভিযানত হাতেমালী পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰিছিল যদিও পলায়ন কৰে হাতেমালীয়ে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ নগাঁও।